চৌতম সকলকে আজি ভিডিও তোলে। তো আজি আমি এইটো ভিডিওত মানি অর্থাৎ ধনৰ ওপৰত আমি আলোচনা কৰিম। তো ইয়াৰ আগতে আমি মানি পৰা থকা এটা টপিক্স অর্থাৎ প্ৰফিট এণ্ড লছ লাভ আৰু লোকচানৰ ওপৰত আমি এটা তিনিটা ভিডিও আমি আলোচনা কৰিলোঁ ইতিমধ্যে। তো এতিয়ালৈকে যদি চোৱা নাই তেনেহ'লে চেনেলৰ ডিছক্ৰিপশ্যনৰ লিংক দিয়া থাকিব, তোমালোকে তাত গৈ পেলাই তোমালোকে চাব পাৰিবা প্ৰফিট এণ্ড লছ অৰ্থাৎ লাভ আৰু লোকচানৰ বিষয়ে তিনিটা ভিডিঅ' আমি আগবঢ়াইছিলোঁ। তাত পৰীক্ষাত আহিবলগীয়া বিভিন্ন কুৱেশ্যন আৰু কিছুমান কনচেপ্টৰ বিষয়ে আমি আলোচনা কৰিছিলোঁ। তো আজি আমি এইটো পদ্ধতিত যিটো ভিডিঅ' হ'ব সেই ভিডিঅ'টোত আমি টকা বা পইচালৈ পৰিৱৰ্তন, পইচা বা টকালৈ আমি কেনেকৈ পৰিৱৰ্তন কৰিব পাৰোঁ আমি সেই বিষয়ে আলোচনা কৰিম। তো ব'লা তেতিয়াহ'লে আমি আৰম্ভ কৰোঁ। চ' তোমালোকে চাগে নিশ্চয় জানিবা যে টকা পৰা যদি আমি পইচালৈ পৰিৱৰ্তন কৰোঁ, আমাক যদি অৰ্থাৎ ধৰি লওক আমাক টকাত দিয়া আছে আমি তাক ক'লৈ নিব লাগে, পইচালৈ নিব লাগে, তেতিয়া আমি কি কৰিব লাগিব সেই সংখ্যাটোক বা সেই টকাটোক যেতিয়া মই এশই যেতিয়া পোন কৰিম তেতিয়া সেই ক'লৈ গুচি যাব, পইচালৈ গুচি যাব, বুজি পাইছা? আৰু টকাৰ পৰা পইচালৈ পৰিৱৰ্তন কৰিবলৈ মই এশই পোন কৰিব লাগিব, আৰু পইচাৰ পৰা যদি টকালৈ পৰিৱৰ্তন যদি কৰিব দিয়ে তেন্তে এশই মই কি কৰিব লাগিব, হন কৰিব লাগিব, অৰ্থাৎ মোক পইচাত দিয়া আছে মই টকালৈ নিব লাগে, তেতিয়া মই কি কৰিম এশই হন কৰিম। চ' এইখিনি কথা তোমালোকে নিশ্চয় জানা, গতিকে ইয়াৰ ওপৰত যিমান পাৰি সিমান কুৱেশ্যন ডিছকাছ কৰিম যাতে কনচেপ্ট আৰু কুৱেশ্যন সমাধান তোমালোকে যে সহজতে কৰিব পাৰে। তো বলে আমি কুৱেশ্যনত আগবাঢ়ো। চ' কনচেপ্টটো তোমালোকে বুজি পালে টকাৰ পৰা যেতিয়া পইচালৈ পৰিৱৰ্তন কৰিম আমি এশই পূৰণ কৰিব লাগিব, আৰু পইচাৰ পৰা যেতিয়া টকালৈ পৰিৱৰ্তন কৰিম তেতিয়া আমি কি কৰিব লাগিব এশই হন কৰিব লাগিব। তো বলে তেতিয়াহ'লে কুৱেশ্যন ডিছকাছ কৰোঁ। তো ফাৰ্ষ্ট কুৱেশ্যনটো যে 12 টকাক পইচালৈ পৰিৱৰ্তন কৰে। চ' 12 টকাক যদি পইচালৈ পৰিৱৰ্তন কৰিব দিয়ে তো আমি কি পাইছিলোঁ যে টকাক যেতিয়া পইচালৈ পৰিৱৰ্তন কৰিম আমি কিহে পূৰণ কৰিম এশই পূৰণ কৰিম, অৰ্থাৎ 12ক মই কি পূৰণ কৰি দিম, 12ৰ লগত মই 100 পূৰণ কৰি দিম। 12 টকা আছে না, টকাক মই পইচালৈ নিব লাগে, টকাক যিটো মই পইচালৈ নিম যিটো সংখ্যা থাকিব সংখ্যাটোক মই এশই পূৰণ কৰি দিম, আৰু এশই পূৰণ কৰি দিয়াৰ লগে লগে 12 টকাটো গুচি যাব, পইচালৈ গুচি গ'ল। তো 12 পূৰণ 100 মানে কিমান, 1200, অৰ্থাৎ 12 টকাত 1200 পইচা। এইটো একে চিম্পল কুৱেশ্যন, তোমালোকে এইটো জানিবাই, এনেকুৱা কুৱেশ্যন দিলে তোমালোকে ইজি কৰিব পাৰিবা, চবৰ কাৰণে সহজ হৈ যাব প্ৰশ্নখন। তথাপি আমি সহজৰ পৰা টানলৈ যাম। এতিয়া ধৰি লওক 12 টকাক পইচালৈ পৰিৱৰ্তন কৰিব দিলে মই কি ক'লোঁ এশই পূৰণ কৰি দিলোঁ, বুজি পাইছা? তথাপি এতিয়া মোক যদি কয় যে 950 পইচাক টকালৈ পৰিৱৰ্তন কৰা, কি হওক 950 পইচাক টকালৈ পৰিৱৰ্তন, এতিয়া 950 পইচা ক'লৈ পৰিৱৰ্তন কৰিব লাগে, টকালৈ পৰিৱৰ্তন কৰিব লাগে। এতিয়া আমি কি পাইছিলোঁ, যেতিয়া আমি পইচাৰ পৰা যেতিয়া টকালৈ পৰিৱৰ্তন কৰিব লাগিব এশই মই কি কৰিব লাগিব, হৰণ কৰিব লাগিব। এতিয়া 950 পইচাক যেতিয়া মই যেতিয়া টকালৈ যেতিয়া পৰিৱৰ্তন কৰিম 950ক মই কি হৰণ কৰি দিছোঁ, এশৰে হৰণ কৰি দিম, আৰু এশৰে হৰণ কৰি দিয়াৰ লগে লগে যিটো পইচা আছিলে পইচাটো ক'লৈ গুচি যাব, টকালৈ গুচি যাব, বুজি পাইছা? আৰু যিটো 12 টকা আছিলে 100 পূৰণ কৰি দিয়াৰ লগে টকাটো ক'লৈ গুচি গ'ল, পইচালৈ গুচি গ'ল, আৰু যেতিয়া মই এশই যেতিয়া হৰণ কৰি দিম পইচাটো ক'লৈ গুচি যাব, টকালৈ গুচি যাব। এতিয়া 950ক যেতিয়া মই এশই হৰণ কৰিম, তোমালোকে চাগে এইবিলাক কথা যদি জানাইছে তোমালোকে, যদি নাজানো যদি জানি লওঁ যে যিকোনো সংখ্যাক যদি মই 10, 100, 1000 এইবিলাক সংখ্যা যদি হৰণ কৰোঁ, তাৰমানে হৰণটো সদায় যিটো সংখ্যা হৰণ কৰিম সেই সংখ্যা যদি 10 যদি হয় বা 100 যদি হয় বা 1000 যদি হয় তেতিয়া সেই সংখ্যাটোত যিটো সংখ্যাক মই হৰণ কৰিম তাত দশমিক বহি যাব, বুজি পাইছা? আৰু এতিয়া ইয়াত মোৰ 950ক মই কি হৰণ কৰিছোঁ, এশই হৰণ কৰিছোঁ। এতিয়া 950ক যেতিয়া মই এশই হৰণ কৰিম এতিয়া হৰণ কৰাৰ পিছত কি হ'ব, তেতিয়াহ'লে 950ত দশমিক আহিব, এতিয়া ক'ত দশমিক আহিব, তো মোক কিহে হৰণ কৰিছোঁ, এশই হৰণ কৰিছোঁ। যদি মই এশই হৰণ কৰিছোঁ, এশত কেইটা শূন্য থাকে, দুটা শূন্য থাকে, সেইকাৰণে দশমিক কেইটা 950 যিটো সংখ্যা তাত আমাৰ দুটা আগত দশমিক বহিব। এতিয়া দুটা আগত দশমিক বহিব বাওঁফালৰ পৰা বহিব নে সোঁফালৰ পৰা বহিব, মই জানো নেকি, নাজানো। এতিয়া চাওক দশমিক যদি দশমিক যদি থাকিল হয় 950ত আমাৰ 1 দশমিক নাই আছে নেকি, নাই 1 দশমিক নাই, যদি ক'তো যদি দশমিক নথকা, যদি ক'তো যদি দশমিক নাথাকে তো আমি বুজিব লাগিব সংখ্যাটোৰ এককৰ পিছত দশমিক আছে। একক সংখ্যা কোন দিয়া, আমি জানো যে একক 10, 100, তো এককৰ পিছত মানে 0 পিছত দশমিক আছে, বুজি পাইছা? যদি ইয়াত দশমিক থাকিলে হয়, দশমিকটো দি দিলে হয় বোলে 0 দশমিক আছে, তেতিয়া আমাৰ দশমিকটো দি দিলে হয়, কিছু কথাটো বুজি পাইছেনে? তো যদি 500ক যদি দশমিকটো থাকিলে তেতিয়া দশমিকটো দি দিলে, তো ইয়াতো আমাৰ দশমিক নাইকিয়া, দশমিক নাই মানে কি, দশমিক নাথাকে নাথাকে বুলি ক'লে আমি কি বুজিম যে দশমিকটো একক সংখ্যাৰ পিছত থাকে, ইয়াত একক সংখ্যাটো কি 0, তাৰ পিছত দশমিক আছে, দশমিকটো কিয় দেখুওৱা নাইকিয়া, কাৰণ ইয়াৰ পিছত কিবা সংখ্যা আছে নেকি, নাই, সেইকাৰণে দশমিকটো দেখুওৱা নাই। যেতিয়া মই এশই হৰণ কৰিম দশমিকটো য'ত থাকিব তাৰপৰা দুটা আগত আহিব, তোমালোকে এটা কথা মন কৰিবা, যেতিয়া মই 10, 100, 1000 এইবিলাক সংখ্যা যেতিয়া মই হৰণ কৰিম দশমিক সদায় আগলৈ আহে, য'ত থাকিব তাৰপৰা আগলৈ আহিব। তো 950ত দশমিক আছে নেকি, নাই, তো নাই নাথাকে মানে আমি কি বুজিম দশমিকটো একক পিছত আছে, তো তাৰপৰা কেইটা অকলে আহিব 0 কেইটা আছে, 100 দুটা 0 আছে, দুটা অকলে আহিব, অৰ্থাৎ মই যেতিয়া হৰণ কৰি দিম চ' 9 দশমিক কি হ'ব 500 টকা আহ যাব, কি কৈছে তোমালোকে নিশ্চয় চাগে বুজি পাইছা। বা তোমালোকে তেনেকুৱা আৰু যদি উদাহৰণ তোমালোকে যদি লোৱা, ধৰি লওক আমাক দিছে 1340 পইচা, মানে চ' 1340 পইচা ক'লৈ নিব লাগে, আমি টকালৈ নিব লাগে, চ' 1340ক তোমালোকে কি কৰি দিয়ে এশই হৰণ কৰি দিয়ে, কাৰণ পাছ হৈ যে পইচাক যেতিয়া টকালৈ নিম তেতিয়া মই এশই হৰণ কৰিম, আৰু যেতিয়া মই এশই হৰণ কৰিম পইচাটো কেই যাব টকা হৈ যাব, আৰু এশই হৰণ কৰাৰ লগে লগে মোক কৈছে দশমিক কেইটা আগত আহিব, দুটা আগত আহিব, চ' ইয়াত কিবা দশমিক আছে নেকি আমাৰ, নাই, যদি দশমিক নাই তেনেহ'লে কি হ'ব, তেতিয়াহ'লে দশমিকটো ক'ত থকা বাজিম, আমি একক পিছত থকা বাজিম, একক সংখ্যাটো কি 0, তাহলে 0 পিছত আছে, তো তাৰপৰা কেইটা গ'লে আহিব, এতিয়া দুটা গ'লে আহিব, চ' এটা দুটা গ'লে আহি গ'ল, তো এশই মই 1340ক হৰণ কৰিলে 1 দশমিক কিমান হ'ব, তেতিয়াহ'লে 40 টকা, নিশ্চয় বুজি পাইছা? বা এনেকুৱা যদি দিয়া তোমালোকক, ধৰি লওক দিয়া আছে
ধৰি লওক তোমালোকক দি আছে যে 95.2, এইটো আমাৰ টকা পইচা বুলি কথা নাই, ধৰি লওক 95.2 ধৰি লওক দি আছে। ইয়াক যদি মই যদি 100 যদি অংকন, কি অংকন 100 অংকন, চ' দশমিক কেইটা কৰিব, দুটা কৰিব, কাৰণ 100 শূন্য কেইটা আছে, দুটা আছে, তো দশমিক দুটা কৰিব, ক'ৰবাত দুটা আগত দশমিক আহিব, য'ত দশমিক আছে তাৰ পৰা দুটা আগত দশমিক আহিব, যাতে আমাৰ দশমিকটো আমাৰ স্পষ্ট হৈ আছে, পাঁচৰ পিছত আছে, যেতিয়া মই অংকুৱে দিম, অংকুৱে দিয়াৰ লগে দশমিকটো দুটা আগত গুচি আহিব, দুটা আগত মানে এটা দুটা অৰ্থাৎ ন আগত গুচি আহিব, তো তেতিয়া দশমিকটো ন আগত গুচিলে কিমান হ'ব, দশমিক 9.52 আৰু দশমিকৰ আগত শূন্য এটা দি দিয়ে, কি কাৰণে যাতে দশমিকটো আছে বুলি যাতে স্পষ্টকৈ ধৰিব পাৰি, সেইকাৰণে শূন্য দশমিকৰ আগত এটা শূন্য দিয়া থাকে, ত' এশ যেতিয়া মই অংকুৱে দিম, দশমিক য'ত থাকিব তাৰপৰা দুটা আগত গুচি আহিব, তো দশমিক পাঁচৰ পিছত আছিলে এশ অংকুৱে দিয়াৰ লগে লগে দুটা আগত গুচি আহিলে অৰ্থাৎ ন আগত গুচি আহিলে, ত' নিশ্চয় চাগে তোমালোকে বুজি পাইছা দহ এশ এহেজাৰ অংক কৰিলে কেনেকৈ দশমিক আগলৈ আহে, দহয় অংক কৰিলে এটা আগত আহিব, এশয় অংক কৰিলে দুটা আগত আহিব, আৰু যদি এহেজাৰ অংক আমি তেতিয়া তিনিটা আগত দশমিক আহিব, সেইখিনিকে তোমালোকে নিশ্চয় বুজি পাইছা, এইকেইটা দুটাকে চিম্পল কোৱেশ্যন আমি আলোচনা কৰিছিলোঁ। এতিয়া আমি যাওঁ অকণমান জটিল কোৱেশ্যনলৈ, চ' এবাৰ কুৱেশ্যনটো চাওক কি দি আছে, 20 পইচা, 50 ভাগৰ 7 পইচা আৰু 700 ভাগৰ 500 পইচা পোনফলক টকাত লিখিলে কিমান পোৱা যাব, ফাৰ্ষ্ট আমি কি কৰিব লাগিব, 20 পইচা, 50 ভাগৰ 7 পইচা আৰু 700 ভাগৰ 5 পইচা পোনফলক, তাৰমানে সিহঁতি নামৰ পোন কৰিব লাগিব, পোন কৰাৰ পিছত সেই যিটো পোনফল হ'ব, পোনফলক যেতিয়া মই যেতিয়া টকা লিখিম, টকা লিখিলে মই কিমান পাম সুধিছে, এতিয়া তোমালোকে 20 পইচা, তো তোমালোকে কি কোৱা, পোন কোৱা, 20 পইচা পূৰণ 50 ভাগৰ 7, মানে পূৰণ 700 ভাগৰ কি হ'ব, 500 হ'ল, কাৰণ পোন কৰিব দিছে, গতিকে এটা পইচাই, আৰু পইচা পোন কৰিলে কি দিব, পইচাতে থাকিব, চ' নিশ্চয় চাগে তোমালোকে বুজি পাইছা, কাৰণ সিহঁতৰ পোনফলক 20 পইচা, 50 ভাগৰ 7 পইচা, 7 ভাগৰ 500 পইচা পোনফলক, তাৰমানে সিহঁতৰ পোনফল কৰিলে পইচাতে থাকিব, মানে সেই পোনফলক টকা লিখিলে কিমান হ'ব, প্ৰথমটো মই পোনফলটো কৰি লওঁ, চ' পোন কৰিলে কিমান হ'ব, চোৱা এইটো খাত এইটো খাতে কাৰ যাবনে, এইটো খাত ওপৰত আছে, এইটো খাত তলত আছে, খাতে খাতক কেইবাৰ কাৰ গ'ল, এবাৰ কাৰ গ'ল, 50 500 কেইবা যায়, 50 500 10 বাৰ যায়, বা এইটো শূন্য এইটো শূন্য কাৰ গ'ল, আৰু 50 কেইবা গ'ল, 10 বাৰ গ'ল, এতিয়া কি থাকিলে তেতিয়ালৈ ওপৰত, ওপৰত মই থাকিলে 20, কাৰণ 20টো ক'ত আছে, 20টো ওপৰত থকা সংখ্যা, 20ৰ তলত একো নাই মানে একেটা থাকে, গতিকে 20টো হ'ল উপসংখ্যা, 20 পূৰণ 1 পূৰণ 10 পইচা, বুজি পাইছ নহয়, এতিয়াটো পোন কৰিলে কিমান পইচা, 20 × 20, 20ৰ লগত 10 কৰিলে কিমান 200 পইচা হ'বনে, কাৰণ 2 × 2 হ'ব, শূন্য দুটা আছে, দুটা বহাই দিলে কিমান 200 পইচা, এতিয়া ইয়াক আমি কিহত প্ৰকাশ কৰিব লাগে, টকাত লিখিলে কিমান হ'ব, এতিয়া আমি নিশ্চয় পাইছোঁ যে পইচাক যেতিয়া মই টকালে নিম, পইচাক টকালে নিলে মই কি কৰিব লাগিব, এশ হন কৰিব লাগিব, চ' 200 পইচা যেতিয়া মই টকালে দিম, তো এশই মই হন কৰি দিম, আৰু হন কৰাৰ লগে লগে পইচাটো ক'লৈ গুচি যাব, টকালে গুচি যাব, তো বুজি পাইছা নিশ্চয়, এতিয়া 100 200 হন কৰিলে কিমান হ'ব, 2, গতিকে কিমান হ'ব তেতিয়াহ'লে 2 টকা, চ' তেতিয়া তোমালোকে যেতিয়া এনেকুৱা এজনৰ কুৱেশ্যন যদি দিয়া থাকে, তেতিয়াহ'লে অপশ্যনত থাকিব 2 টকা, সেইটোৱে আমাৰ শুদ্ধ এনচাৰ হ'ব, তো নিশ্চয় বুজি পাইছা, তেতিয়া আমি নেক্সট কুৱেশ্যনটো আলোচনা কৰোঁ, দি আছে 7 ভাগৰ 1 পইচা, 10 ভাগৰ 5 পইচা, 10 ভাগৰ 5 পইচা, 10 ভাগৰ 1 পইচা মুঠতে টকাত প্ৰকাশ কৰিলে পোৱা যাব, অৰ্থাৎ 7 ভাগৰ 1 পইচা, 10 ভাগৰ 5 পইচা আৰু 10 ভাগৰ 1 পইচা মুঠৰ টকা পৰিলে, মুঠৰে বুলি ক'লে আমি কি কৰিব লাগিব, যিমানটা সংখ্যা আছে গোটেই সংখ্যাকেইটা মই যোগ কৰিব লাগিব, এতিয়া মই যদি যোগ কৰি দিওঁ 7 ভাগৰ 1 যোগ কিমান হ'ব, 10 ভাগৰ 5 যোগ 10 ভাগৰ 1, কি কিছু কথাটো বুজি পাইছানে, যে ইহঁত তিনিটা পইচাকে মুঠতে টকাত প্ৰকাশ কৰিলে, মুঠতে বুলি ক'লে মই যোগ কৰি দিম, যোগ কৰি মই যিটো পাম সেইটোক মই টকাত প্ৰকাশ কৰি দিম, এনচাৰটো ওলাই যাব, এতিয়া কেনেকৈ যোগ কৰিম তোমালোকে নিশ্চয় চাগে জানা, ত' 7 ভাগৰ 1 এই দুটা সংখ্যা যদি চোৱা, ইহঁত দুটা হৰ দুটা একে, মানে ইয়াও 10 ইয়াও 10 হৰ দুটা একে, যদি হৰ দুটা যদি একে থাকে ওপৰ লবকেইটা যোগ আছে, ইয়াত ল'ব কি আছে 5, ইয়াত ল'ব কি আছে 1, গতিকে 5 যোগ কি হ'ব এতিয়া 1 হ'ব, হয়নে, 5 যোগ কি হ'ব 1, গতিকে 5 একে কিমান হ'ব তেতিয়াহ'লে এইটো 6, তো 10 ভাগৰ কিমান হ'ব, 6 হ'ব, হ'ল, চ' 7 ভাগৰ 1 যোগ 10 ভাগৰ 6, এতিয়া ইহঁত দুটা মই যোগ কৰিব লাগিব, যে ইহঁত দুটা যদি মই যোগ কৰিব যদি চাওঁ, তোমালোকে এটা কথা ক'ম পাৰে, যে দুটা ভগ্নাংশ মই তেতিয়াহে যোগ কৰিব পাৰিম যেতিয়া সিহঁতৰ হৰ দুটা একে থাকে, চ' এইটো মই কিয় যোগ কৰিব পাৰিলোঁ, কাৰণ ইয়াতো হৰ 10 আছে, ইয়াতো হৰ 10 আছে, হৰকেইটা একে থাকিলে ওপৰ লগৰকেইটা ডাইৰেক্ট যোগ হৈ যায়, গতিকে সেইকাৰণে মই যোগ কৰিব পাৰিলোঁ, কিন্তু এই দুটা যোগ কৰিবলৈ মই সিহঁতৰ হৰ দুটা একে কৰিব লাগিব, ইয়াত 7 আছে 10 আছে, গতিকে সিহঁতৰ হৰ দুটা মই কেতিয়া একে কৰিব পাৰিম, যদিহে দুইটা হৰ মই লখাগু ল'ব লাগিব, ত' দুইটা হৰ একে কৰিব লাগিব, দুইটা হৰ একে হ'লে মই কি কৰিব পাৰিম, সিহঁতে যোগ কৰিব পাৰিম, মই দুইটা হৰ একে কৰিবৰ কাৰণে দুইটা হৰ মই লখাগু ল'ব লাগিব, 7 আৰু 10 মই কি কৰিম লখাগু ল'ম, এতিয়া 7 আৰু 10 লখাগু ল'লে এনেকুৱা কিবা সংখ্যা আছে নেকি যিটো সংখ্যা দুইটাকে সঞ্জায়, নাই, এনেকুৱা এটাও সংখ্যা নাই, একৰ বাদে একক বাদ দি বাকী এনেকুৱা একো সংখ্যা নাই যিটো সংখ্যা 7কো সঞ্জায় 10কো সঞ্জায়, যদি নাই তেনেহ'লে লখাগু কি হ'ব তেতিয়াহ'লে 7 পূৰণ 10, 7 পূৰণ কি হ'ব 10, লখাও লখাও গসাও যেতিয়া পঢ়া আছিলোঁ তাত এইটো আলোচনা কৰা আছিলে, 7 পূৰণ 10 কিমান 70 হ'ব, তো ইয়াকো 70 বনাওঁ, একো 70 বনাওঁ, তো ইয়াক 70 বনাবৰ কাৰণে মই কি কৰিম, 7 পূৰণ ইয়াৰ লগত 10 পূৰণ কৰিম, হয়নে, আৰু তলত 10 পূৰণ কৰিলে ওপৰত 10 পূৰণ কৰিম, নিয়ম এইটো যদি হত যদি মই 10 পূৰণ কওঁ লগতে মই কি বন কৰিলোঁ 10 পূৰণ কৰিব লাগিব, ঠিক একেদৰে তো ইয়াক 70 বনাব হ'লে ইয়াৰ লগত মই কি বন কৰিলোঁ, হলগত কি বন কৰিলোঁ 7 10 7 70, আৰু তলত 7 পূৰণ কৰিছোঁ যেতিয়া মই কি কৰিম ওপৰতো 7 পূৰণ কৰিম, বুজি পাইছা নিশ্চয় কথাটো, এতিয়া মই যদি এইটো যোগকৈ যদি এইফালে কৰিলে 10 7 গুণ এইটো কিমান হ'ব 70, 10 এগুণ কিমান
দহ, আৰু ইপিনে দহ সাত গুণ সত্তৰ, আৰু ছয় সাত গুণ কিমান হ'ব তেতিয়াহ'লে বিয়াল্লিছ। হ'লনে দুইটা হ'লে একে হ'লনে, এটা সত্তৰ ভাগৰ দহ, এটা সত্তৰ ভাগৰ বিয়াল্লিছ। আৰু সৰহকেইটা একে হ'ল হোৱাৰ লগে লগে ওপৰ লগৰকেইটা কি যাব, যোগ হৈ যাব, দহ যোগ বিয়াল্লিছ, দহৰ লগত বিয়াল্লিছ যোগ কৰিলে কিমান হ'ব তেতিয়াহ'লে ফিফটি টু। ত' মুঠতে কিমান পইচা পালোঁ আমি, সত্তৰ ভাগৰ বাৱন্ন পইচা পালোঁ, সত্তৰ ভাগৰ কি পালোঁ, বাৱন্ন পইচা পালোঁ। এতিয়া তাক মই ক'লে নিব লাগিব, টকালে নিব লাগিব, যদি মই টকালে নিব লাগে তেনেহ'লে মই কি কৰিব লাগিব, এশই কি কৰিব লাগিব, হন কৰিব লাগিব। এতিয়া তোক যদি মই যদি এশই হন কৰি দিওঁ, চ' পইচাটো যেতিয়া মই টকালে যেতিয়া আনিম, ত' মই কি কৰিব লাগিব তেতিয়াহ'লে, ওপৰত বাৱন্ন তলত সত্তৰ হয়নে, মই কি কৰিম, এশ হন কৰিম, কাৰণ পইচাক টকালে নিবলৈ এশ হন কৰিব লাগিব, আৰু তলত সত্তৰ হনো আছে, গতিকে তাতে এশটো কি যাব, পূৰণ হৈ যাব, বুজি, এশ হন কৰিব লাগে, ত' সত্তৰটো হনো আছে, ত' তাৰ লগত এশটো কি হ'ব, সত্তৰ লগত এশটো পূৰণ হ'ব, তাৰমানে এশ এতিয়া হনেই বুজালে, এশ যেতিয়া হন কৰি দিম কি যাব তেতিয়াহ'লে, টকালৈ গুচি যাবনে, টকালৈ নিশ্চয় গুচি যাব। এতিয়া চাওঁ কিবা কাটাকাটি যায় নেকি, যদি কাটাকাটি যায় কাটাকাটি কৰিম, আৰু যদি নাযায় তেনেহ'লে বাদ দিম। ত' এতিয়া দুয়ে কাটাকাটি যায়, দুয়ে বাৱন্ন কেইবাৰ যাব তেতিয়াহ'লে, একৈছ বাৰ যায়নে, দুয়ে দুয়ে যদি মই বাৱন্নক যদি হন কৰোঁ কিমান হ'ব তেতিয়াহ'লে, ছাব্বিছ বাৰ যাব, কিবা যাব ছাব্বিছ বাৰ, দুই ছাব্বিছ দুগুণ বাৰ ন, আৰু দুয়ে যেতিয়া মই যদি এশক যদি হোম কৰোঁ, দুয়ে এশ হোম কৰিলে কিমান যাব, পঞ্চাছ বাৰ যাব। চ' আৰু কিবা কাটা যায় নেকি চোৱা, চ' আকৌ যদি চোৱা যে দুয়ে বাৱন্নক ছাব্বিছ বাৰ গ'ল, দুই এশক পঞ্চাছ বাৰ গ'ল, আকৌ দুয়ে যায়নে, দুয়ে ছাব্বিছক কিবা যায়, তেৰ বাৰ যায়, আৰু পঞ্চাছক দুয়ে কিবা যায়, পঁচিছ বাৰ যায়। এটা কথা তোমালোকে মন কৰিবা, তলৰ সংখ্যাক মই যিটো হন কৰিম, যিটো সংখ্যা হন কৰিম, ওপৰৰ সংখ্যাটোক মই কি কৰিম, সেইটো সংখ্যা, তো নিশ্চয় চাগে বুজি পাইছা কিছুমান, যে ওপৰ সংখ্যাটোক মই যিটো সংখ্যা হন কৰিম, তলৰ সংখ্যাটো মই কি কৰিব লাগিব, সেইটো সংখ্যা হন কৰিব লাগিব। ত' বাৱন্নক মই দুয়ে হন কৰিলোঁ ছাব্বিছ বাৰ গ'ল, আকৌ বাৱন্নক মই হাণ্ড্ৰেডে হন কৰিলোঁ কিবা গ'ল, পঞ্চাছ কি লাগে, বাৱন্নক মই দুয়ে হন কৰিলোঁ ছাব্বিছ বাৰ গ'ল, আৰু হাণ্ড্ৰেডক মই দুয়ে হন কৰিলোঁ পঞ্চাছ বাৰ গ'ল, ত' দুইটাকে মই দুয়ে হন কৰিছোঁ, আকৌ দেখিলোঁ যে আকৌ দুয়ে যায়, দুয়ে ছাব্বিছ কিবা যায়, তেৰ বাৰ গৈছে, আৰু দুয়ে পঞ্চাছ কিবা গৈছে, পঁচিছ বাৰ গৈছে। চ' ওপৰত কি থাকিলে, তেৰ, আৰু তলত কি থাকিলে, পঁচিছ পূৰণ সত্তৰ। চ' এইটো মই এইখিনিতে কৰি দিছোঁ, নহ'লে চাই ল'ব ভালকৈ খালি। চ' ওপৰত কি থাকিলে, তেৰ থাকিলে, আৰু তলত কি থাকিলে, সত্তৰ পূৰণ পঁচিছ থাকিলে, আৰু সত্তৰ লগত তোমালোকে যদি পঁচিছ যদি পূৰণ কৰা, ত' কিমান হ'ব তেতিয়াহ'লে, সত্তৰ পঁচিছ গুণ, সত্তৰ পঁচিছ গুণ হ'ব সোতৰশ পঞ্চাছ, বুজি পাইছোঁ মোক, পাঁচ হাজাৰ পঞ্চাছ বা চকুলিব তিনি, সাত গুণ চৈধ্য, চৈধ্য দিনে সোতৰ, সত্তৰ শূন্য এটা আছে বহি গ'ল, ত' কিমান হ'ব তেতিয়াহ'লে, সোতৰশ পঞ্চাছ ভাগত তেৰ টকা। চ' নিশ্চয় চাগে তোমালোকে বুজি পাইছা, তোমালোকে নিজে এবাৰ কৰি চাবা, কৰি চালেও ভালকৈ বুজি পাবা। চ' ইয়াৰ পিছত আমি নেক্সট কুৱেশ্যনটো আলোচনা কৰোঁ, যে পাঁচ পইচাক দুশ বাৰ যোগ কৰিলে পোৱা যাব, ত' পাঁচ পইচাক দুশ বাৰ যোগ কৰিলে কিবা, প্ৰথম দিছে কৈছে অপশ্যন এ এশ টকা, বি দহ টকা, চি এহেজাৰ টকা, আৰু ডি দিছে এটা মানুহ, তেওঁলোকে গতিকে টকাতে দি আছে, ডিটো বাদ দি পেলাই এশ দহ এহেজাৰ। এতিয়া পাঁচ পইচাক দুশ বাৰ যোগ, ত' পাঁচ পইচা যদি মই যদি দুশ বাৰ যদি যোগ কৰোঁ, পাঁচ যোগ পাঁচ যোগ পাঁচকৈ দুশ বাৰ পাঁচ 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 পইচাটো মই দুশ বাৰ পাতিব লাগিব, তাতকৈ মই কি কৰি দিম, শ্বৰ্ট দিম, তোমালোকে জানাই যে পাঁচৰ লগত মই দুশ পোন কৰিম, ইপিনে কি হ'ব যাব, পইচা যাব তেতিয়াহ'লে, কাৰণ পাঁচ পইচা দুশ বাৰ পোন কৰিম, পাঁচ পইচা দুশ বাৰ যোগ কৰিব দিছে, শ্বৰ্ট দিমটো কি যে পাঁচৰ লগত মই দুশটো পোন কৰি দিম, পাঁচ পইণ্ট দুশ পইচা, পাঁচ পইণ্ট দুশ পইচা মানে কিমান হ'ব তেতিয়াহ'লে, এহেজাৰ পইচা হ'বনে। ত' নিশ্চয় তোমালোকে কনচেপ্টটো বুজি পাইছা, আৰু পাঁচ পইচাক দুশ বাৰ যোগ, ত' পাঁচ পইচাক দুশ বাৰ যোগ বুলি ক'লে মই এনেকৈ পাঁচ পাঁচকৈ পাতি যাব লাগিব, পাঁচ পইচাকৈ তেনেকৈ বা পাতিব, দুশ বাৰ পাতিব লাগিব। চ' দুশ বাৰ পাতিব গ'লে আমাৰ টাইমে গুচি যাব, গতিকে তাতকৈ শ্বৰ্ট নিয়ম কি আছিল তোমালোকে জানাই, এইটো তোমালোকে চাগে নিশ্চয় জানা যে দুই যোগ দুই যোগ দুই যোগ দুই, যে দুই ইয়াত কেইটা যোগ হৈছে, চাৰিটা যোগ হৈ আছে। চ' দুই চাৰিটা যোগ কৰিলে আমি জানো কিমান হ'ব, চাৰিটা যোগ কৰিলে আঠ হ'ব, সেইটো যদি মই শ্বৰ্টত কৰোঁ, দুই কেইটা যোগ, চাৰিটা যোগ হৈছে, দুই পোন চাৰি, চাৰিটো গুণা, একে কথা হয়নে। চ' ইয়াতো আমাৰ পাঁচটো কিবা দুশ পাঁচ যোগ, ত' পাঁচটো দুশ পাঁচ যোগ কৰাতকৈ পাঁচৰ লগত মই কি কৰিম, দুশ পোন কৰিম, পাঁচ পোন দুশ পইচা কিমান, এহেজাৰ পইচা হ'ল। টকাত যিটো এনচাৰটো দি আছে, মই টকা দিলে চাওঁ এশ পইচা হ'লনে, তেতিয়া যদি মই টকালে যদি লৈ যাওঁ, ত' এহেজাৰ পইচাক মই কি কৰিম, হাণ্ড্ৰেডে হন কৰি দিম, হাণ্ড্ৰেডে হন কৰি দিয়াৰ লগে সি টকা হৈ গ'ল, ইয়াৰ শূন্য দুটা শূন্য দুটা শূন্য কথা গ'ল, একে দহ হন কৰিলে কি পাম, দহ অৰ্থাৎ দহ টকা, ত' এনচাৰটো অপশ্যনটো কি হ'ব তেতিয়াহ'লে দহ টকা। চ' নিশ্চয় চাগে বুজি পাইছা তোমালোকে, এইবিলাক তোমালোকে মুখতে উলিয়াব পাৰিবা ভালকৈ বুজি পালে। চ' ইয়াৰ পিছত আমি নেক্সট কুৱেশ্যনটো আলোচনা কৰোঁ, কি আহে নেক্সট কুৱেশ্যনটো চাওঁ এবাৰ। সেইবাৰ কুৱেশ্যনে চাবা কি দিয়া আছে, যে এশ পঞ্চাছ পইচাক এশ পঞ্চাছ টকাই হন কৰিলে পোৱা যাব, অপশ্যন দিয়া আছে এশ ভাগৰ এক টকা, তাৰপিছত দিয়া আছে শূন্য দশমিক শূন্য এক টকা, তাৰপিছত দিয়া আছে দহ টকা চি অপশ্যনত, আৰু ডি অপশ্যনত দিয়া আছে এশ টকা। এতিয়া তোমালোকে এটা কথা মন কৰিবা, কিহক কি হন কৰিব দিছে, এশ পঞ্চাছক এশ পঞ্চাছে হন কৰিব দিছে, কিন্তু এককটো বেলেগ হৈ আছে, এইটো আছে পইচা, এইটো আছে টকা, গতিকে আমি যেতিয়া এটা আশীক যেতিয়া এটা আশী যেতিয়া হন কৰিম, ফাৰ্ষ্ট কথাটো হ'ব সিহঁতৰ এককেইটা একেই হ'ব লাগিব। যদি মই এশ পঞ্চাছক যদি এশ পঞ্চাছক যদি হন কৰিব যদি দিয়ে, তেতিয়া এটা একক পইচাত আছে, এটা একক টকাত আছেনে, হয় পইচাটোক মই টকালৈ লৈ যাওঁ, নহ'লে টকাটোক মই পইচালৈ লৈ যাওঁ, কাৰণ দুইটা একক যেতিয়া একেই হ'ব তেতিয়া মই হন কৰিব পাৰিম। গতিকে এশ পঞ্চাছটো দিন বা এশ পঞ্চাছে আছে, গতিকে ইয়াক আমি টকালৈ নিনিলোঁ, ইয়াক যদি মই টকালৈ নিনি পেলাই যদি মই যদি ডেৰশ টকাটোক যদি টকা পইচালৈ যদি লৈ যাওঁ, ত' পইচা টকাক মই পইচা লৈ যাওঁ,
কিছুমানে দু কৰিব পাৰে, কিছুমানে পইচাটো টকালৈ লৈ যাব পাৰে, আৰু কিছুমানে টকাটো পইচালৈ লৈ যাব পাৰে। চ' একে কথা কৰিলে হ'ল, মই যেনিবা পইচাটো টকালে পইচাটো টকালে নিলোঁ, পইচাটো পইচাটো ৰাখক, 150 টকাটোক মই পইচালৈ লৈ যাওঁ, যে এটকাত কিমান পইচা, 100 পইচা আমি জানোৱেই 1 টকাত 100 পইচা, গতিকে 150 টকাত কিমান হ'ব তেতিয়াহ'লে, তাৰ লগত মই 100 ফোন কৰিম, পাছিলে যে টকাক পইচালৈ নিব হ'লে মই কি কৰিলোঁ, 100 ফোন কৰিব লাগিব। চ' ফোন কৰিলে কিমান হ'বতো, 150 গুণ 100 লগত দুটাখনে বহি গ'ল, মানে তো কিমান হয় তেতিয়াহ'লে 15,000 পইচা হৈ গ'ল। চ' 150 টকাত কিমান পইচা, 15,000 পইচা। এতিয়া 150 পইচা 150 টকাই হ'ল, অৰ্থাৎ 150 পইচা 150 টকা মানে কি, যে 150 পইচাক 150 পইচাই হ'ল, তোৰ 150 পইচা মানে ইয়াত মই কেহে অন কৰিম, 150 টকা 150 টকা মানে কিমান পালোঁ মই, 15,000 পইচা পালোঁ নে, কিমান পালোঁ মই, 15,000 পইচা পালোঁ। কি কৈছোঁ কথাটো বুজি পাইছা তোমালোকে নিশ্চয়। চ' এতিয়া পইচাক পইচা হ'ল গ'লে পইচাতে থাকিব, এইটোখন এইটোখনৰ কথা গ'ল, হয়নে? তে 15 যদি মই 15 খন কৰোঁ, কিবা এবাৰ যাব লগত দুটাখনে আছেনে, গতিকে কিমান হ'ব তেতিয়া, 100 হ'ব, 15 নিজে 15, ইয়াৰ এটাখন ইয়াৰ এখনৰ কথা গ'ল, 15 নিজে নিজক কিবা যাবা যায়, আৰু 15 কিবা যাবা যাব লগত দুটাখনে আছেনে, দুটাখনে বহি গ'ল 100, তাৰ 15 খন গ'লে কিবা মই 100 পাম। চবতে আমি কিমান পালোঁ, 1/100 পইচা, 1/100 কিমান পইচা, পইচা পালোঁ। তো 100 ভাগৰ 1 পইচা, তো 100 সংখ্যা মানে কি, এটা সংখ্যাক যদি মই 100 সং কওঁ, তো 100 সংখ্যা মানে পইচাটো কলৈ গুচি যাব, টকালৈ গুচি যাবনে? তো 100 ভাগৰ 1 পইচা যেতিয়া মই 100 সং কৰিলোঁ, 100 যেতিয়া সং আছে, তো পইচাটো ক'ত গুচি যাব, টকালৈ গুচি যাব, তেতিয়া পইচাটো কি হ'ব তেতিয়াহ'লে, টকা হ'ব। আৰু 100 ভাগৰ 1 টকা মানে কিমান, 0.01 টকা, তো আমাৰ অপশ্যনটো কি হ'ব তেতিয়াহ'লে, বি হ'ব। চ' তোমালোকে চাগে বুজি পাইছা নিশ্চয়, আৰু যদি খেলিম লৈছে তোমালোকে কি কৰিবা চোৱা, তো আমাক কি দি আছে, 150 পইচা দিয়া আছে, আৰু 150 টকা দিয়া আছে, আৰু অপশ্যনকেইটা কি দিছে, আমাৰ টকাত দিয়া আছে, গতিকে মই দুইটাকে মই টকালৈ লৈ যাওঁ, এইটো টকাত আছে, তো ইয়াকো মই টকালৈ লৈ যাওঁ। তেওঁ যদি মই যদি 150 পইচাক যদি মই যদি টকালে যদি লৈ যাওঁ, তোমালোকে নিশ্চয় জানা যে পইচাক টকালে নিবলৈ হ'লে মোক কি কৰিব লাগিব, 100 কি কৰিব লাগিব, হন কৰিব লাগিব। আৰু যেতিয়া মই 100 পইচাক যেতিয়া মই টকালে যেতিয়া লৈ যাম, 100 যেতিয়া মই হন কৰিম, 100 হন কৰিলে জানো যে দশমিক কেইটা কথা, দুটা কথাহে, তো দশমিক 150 দশমিক আছে জানো, নাই নাই, মানে একক সংখ্যাৰ পিছত থাকে, একক সংখ্যা কি আৰু 0, ইয়াৰ পিছত দশমিক আছে। তো 100 যেতিয়া হন কৰিম, দশমিক 2টা কলৈ গুচি যাব, তো কলৈ গুচি যাব তেতিয়াহ'লে, 500 কলৈ গুচি যাব, তো 1.50, 0 কাম নাই, দশমিকৰ পিছত, দশমিকৰ সোঁফালে 0 একো কাম নাই, গতিকে কিমান হ'ল, 1.5 টকা। এতিয়া 1.5 টকা 100 পইচাক 100 টকাই হয়নে, হন হয়নে, তথা 1.5 টকা কি হন কৰিব দিছে, আমাক 100 টকাই কি কৰিছে, হন কৰিব দিছে, হয়নে, হন টকা টকা সোনকালে টকাই থাকিব। কিন্তু ওপৰত আমি কি দেখিছোঁ, ইয়াত কি দেখিছোঁ আমি, 1.5ত কেইটা দশমিক এটা আছেনে, চ' ইয়াৰ পৰা মই দশমিকটো নাইকিয়া কৰোঁ, দশমিকটো নাইকিয়া কাৰণে মই কি পোন কৰোঁ, 10 পোন কৰিলোঁ। আৰু তলত নিয়মটো কি, যে ওপৰত যদি মই 10 পোন কৰোঁ, তলতো মই 10 পোন কৰিম, বা তলত যদি মই 10 পোন কৰোঁ, ওপৰত মই কি পোন কৰিম, 10 পোন কৰিম। আৰু এইটো 10 পোন কৰি দিয়াৰ লগে লগে কিমান হ'ব, 15 লগত 10 পোন কৰিলে কিমান হ'ব, 15 হ'ব, আৰু 150 লগত 10 পোন কৰিলে কিমান হ'ব, 150 হ'ব, হ'বনে, 150, চ' ইমান 150 টকা। এতিয়া এইটোতো কাটিলোঁ কিবা কৰোঁ তেতিয়াহ'লে, এবাৰ, আৰু এইটো কিমান হ'ব তেতিয়াহ'লে, 15 পোনক এবাৰ গ'ল, 150 থাকিব, 150 লগত 10 পোন কৰিলে কিমান, 1500 হ'ব, গতিকে 15 পোনক এবাৰ লগৰ লগত, 15 পোনক এবাৰ 0 2 আছে, 2টা 0 হ'ল, তো 100 ভাগৰ 1 টকা। তো 100 ভাগৰ 1 টকা মানে কিমান বুজিম তেতিয়াহ'লে, 0.01 টকা, কাৰণ 100 যেতিয়া মই একক হন যেতিয়া হন কৰিম, তো একক যেতিয়া মই যেতিয়া 100 হন কৰিম, মই কৈছিলোঁ যে 100 হন কৰিলে দশমিক কেইটা আকৌ 2টা আগত আহে, যে দশমিক আছে নেকি, নাই, গতিকে ইয়াৰ পৰা মই কেইটা আকৌ দশমিক আকৌ 2টা আকৌ দশমিক হ'ব, এটা লগত 1টো আছে এটা সংখ্যা, তাৰ আগত মই কি দিলোঁ, 0 দিলোঁ, 0 এতিয়ালৈকে 2টা সংখ্যা হৈ গ'ল, আৰু তাৰ আগত মই দশমিকটো দিলোঁ, দশমিকৰ আগত 0টো কেলি দিয়ে কৈছিলোঁ, যাতে দশমিকটো স্পষ্ট হ'ব কাৰণে দশমিকৰ আগত কি দিয়ে, 0টো দিয়ে, তো 0.01 টকা। তো নিশ্চয় তোমালোকে বুজি পাইছা, যদি বুজি পাইছা লাইক কৰিবা, যদি কিবা খেলি মেলি আছে তেতিয়া কমেণ্ট কৰি জনাবা, যে কি খেলি মেলি পাইছা, বা ক'ত বুজাৰ অসুবিধা আছে, তেতিয়া আমি নেক্সট কুৱেশ্যনটো আলোচনা কৰোঁ তেতিয়াহ'লে। চ' এইটো কুৱেশ্যন তোমালোকে হোমৱৰ্কে একেবাৰে সহজ পানী কৈছে, এইটো যে 8ডাল পেঞ্চিলৰ দাম কিমান, 24 টকা, গতিকে 5ডাল পেঞ্চিলৰ দাম হ'ব কিমান, গতিকে 8ডাল পেঞ্চিলৰ দাম দিয়া আছে, তো ইয়াৰ পৰা মই 1ডাল পেঞ্চিলৰ দাম উলিয়ালোঁ, এইটো একেখিনি নিয়মো হয়, একক উলিয়ালে মানে একেখিনি নিয়মে বুজায়, গতিকে 8ডাল পেঞ্চিলৰ দাম 24 টকা দিয়া আছে, গতিকে 1ডাল পেঞ্চিলৰ দাম কিমান হ'ব তেতিয়াহ'লে, 8 আৰু 24 হন কৰি দিম, 3 টকা হ'ব, বুজি পাইছা নহয়, গতিকে 5ডাল পেঞ্চিলৰ দাম এইটো নিজে পাৰিবা, কৈ দিলোঁ চাবিও। ইয়াৰ পিছত নেক্সট কুৱেশ্যন হৈছে কি দিয়া আছে, নেক্সট কুৱেশ্যনটো দিয়া আছে যে 12 টকাক 12 পইচাই পোন কৰিলে পোন কৰি কি পোৱা যাব। চ' কুৱেশ্যনে কি দিছে যে 12 টকাক 12 পইচাই পোন কৰি পোৱা যাব, তো অপশ্যন আমাক কি কি হৈ দিছে চোৱা, 1.44 টকা, 1.44 টকা, 0.144 টকা, 14.40 টকা, আৰু 100 কিমান দিছে, 40 টকা দিছে। ইয়াত তোমালোকে অপশ্যনকেইটাৰ পৰা এটা কথা গম পাইছা যে গোটেই অপশ্যনকেইটাৰ পৰা তোমালোকে গম পাইছা যে গোটেই এনচাৰকেইটা টকাত দিয়া আছে, গতিকে ইয়াত যেতিয়া মই পোন কৰিম, পোন কৰিলে এটা কি হৈছে, এটা 12 আছে টকাত, এটা 12 আছে পইচা, যিটো এনচাৰটো টকাত দিয়া আছে, গতিকে মই পইচাটো মই কলৈ লৈ যাম, টকালৈ, এইটোতো টকাত আছেই, ই টকাতে থাকিব, এই 12 পইচাটো মই কলৈ লৈ যাম, টকালৈ লৈ যাম, এতিয়া কেনেকৈ সমাধান কৰিব তেতিয়াহ'লে। চ' 12 পইচাক টকালে নিলে, এতিয়া জানোৱেই যে পইচাক টকালে নিবলৈ মই কি কৰিব লাগিব তেতিয়াহ'লে, হন কৰিব লাগিব, কি হ'ল পইচাক যেতিয়া মই টকালে নিম, 100 কি কৰিম, হন কৰি দিম, আৰু 100 হন কৰি দিয়াৰ লগে লগে পইচাটো কলৈ গুচি যাব, টকালৈ গুচি যাব, বুজি পাইছা কথাটো। আকৌ কি পাইছিলোঁ, টকাৰ পৰা যেতিয়া পইচালৈ নিম, অৰ্থাৎ ডাঙৰ পৰা যেতিয়া সৰুলৈ যাম, টকা ডাঙৰ পইচা সৰু, ডাঙৰ পৰা যেতিয়া সৰুলৈ যাম পোন কৰিম, সৰুৰ পৰা যেতিয়া ডাঙৰলৈ যাওঁ
পইচা ডাঙর, পইচা সৌ, টাকা ডাঙর। তো সৌ পা যেটা ডাঙরে যাম তেতিয়া মই কি কৰিম, হন কৰিম। মনে রাখবা, ডাঙর পা সৌলে গেলে পূরণ, আর সৌ পা ডাঙরে গেলে কি করব লাগবে, হন করব লাগবে। সো টাকা বা পয়সা লগে পূরণ, পয়সা বা টাকা লগে কি করব লাগবে, হন করব লাগবে। এটা যদি মই হন কৰি দিম, সো কিমান টাকা হবো? তাহলে এটা হন করলে হবো 100, যেটা মই 12 খাও যেটা হন করিম, কেটা আকো দশমিক, দুটা আকো দশমিক আহিব, ইয়াত 12 দশমিক আছে নাকি? নাই। 12 যদি দশমিক না থাকে আমি কি বুঝিম, একক কি হচ্ছে, এটু একক, এটু দহক, দহক একক, একক পিছত দশমিক থাকে, অর্থাৎ দুই পিছত দশমিক আছে। তারপর কেটা আগত হবো, দুটা আগত হবো, কারণ 100 হন কৈছে, অকল দুটা দশমিক আছে না, দুটা আগত দশমিক গেলে 12 আগত, অর্থাৎ একক আগত দশমিক বহি যাব, দশমিক এক দিম। আর দশমিকটো স্পষ্ট মানে আমি কি দিম, এটা শূন্য দিম, তো 0.12 টাকা। তো 12 পয়সা যেটা মানে টকালে যেটা আনলো কি পালো, 0.12 টাকা পালো। এটা কি করেছে, 12 টাকা 12 পয়সা হন করেছে, 12 টাকা পুন কি দিছে, 12 টাকা পুন 12 পয়সা। এটা পয়সাটুক মই কলে লগলো, টকালে নিলোয়ে, গতি 12 পূরণ 12 পয়সা মানে কিমান পালো, 0.12 টাকা। এটা তোমালোকে জানা 12 বাগুণ কিমান, দশমিক নায়িকা বলে যদি ধরা, তো 12 বাগুণ কিমান, 144। দশমিক এটা করেছে, দশমিক আমার দুটা আগত আছে না, 12 দুটা আগত দশমিক আছে, আর আমি কেটা আগত দেখো, দুটা আগত দশমিক হবো। পুন কইলে দশমিক যেটা আগত থাকে, মুঠতে দশমিক যেটা আগত থাকে, কেটা আগত দশমিক হবো, মুঠতে দুটা আগত দশমিক আছে, গতি কেটা আগত দশমিক উঠালে, দুটা আগত আছে, 1.44 টাকা। তো অপশনটো কোনটো উঠালে, অপশন এ। তো নিশ্চয় বুঝি পাইছা তোমালোকে এইটো কোয়েশ্চন। সো এই দুটা কোয়েশ্চন তোমালোকে হোমওয়ার্ক দিয়া আছে, চোৱা কি হোমওয়ার্ক, হোমওয়ার্কটো চাই লোৱা। 13.315 টকা আর 31.513 টকার সমষ্টিক পয়সাত প্রকাশ করা, অর্থাৎ ইয়ার আর ইয়ার সমষ্টি, সমষ্টি মানে তোমালোকে নিশ্চয় জানা যোগ, অর্থাৎ এই দুটা যোগ করে পেলায় কিছু বুঝি পাইছে যে সমষ্টি মানে কি কি বুঝায়, যোগ বুঝায়, কারণ সমষ্টি আছে না, সমষ্টি মানে আমি যোগ বুঝাম, সমষ্টি মানে কি বুঝায়, যোগ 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 বুঝোৱা হয়। ইয়াত কেইটা সংখ্যা আছে, দুটা সংখ্যা আছে, দুটা সংখ্যা সমষ্টি মানে দুটা সংখ্যা যোগফল। তো 13.315 টকা আর 31.513 টকার যোগফলক মই কিয় প্রকাশ করিম, পয়সা প্রকাশ করিম, এই টকাত আছে না, যেটা মই যোগ করে দিম, আর সেই টকাত যোগ করে মই কিবা এটা টকা পাম, টকা পেলে সেই টকাটোক মই কিয় প্রকাশ করিম, পয়সা প্রকাশ করিম। এইকেইটা নিচিনা একে আগত আমি কৈছিলোঁ যে ভগ্নাংশকেইটাক যেনেকে আমি পয়সা প্রকাশ কৰিছিলোঁ, তো কেইবাটাও ভগ্নাংশ দিয়া আছিল, তাক যোগ কৰি পেলাই মই টকাত প্রকাশ কৰিছিলোঁ বা পয়সাত প্রকাশ কৰিছিলোঁ, তেনেকে এইটো সেম কোয়েশ্চন। এইটো সুধি একে 2.05 টকা, 0.05 টকা আর 3.09 টকা মুঠতে টকাত প্রকাশ করা, মুঠতে কে প্রকাশ করে দিছে, টকাতে প্রকাশ করে দিছে, সরি সরি টকা প্রকাশ করা নয়, এটু পয়সাত প্রকাশ করা, মুঠতে কে প্রকাশ করা, পয়সাত প্রকাশ করা, অর্থাৎ এটু টকাত আছে, এটু টকাত আছে, এটু টকাত আছে, 2.05 টকা, 0.05 টকা, 3.09 টকা। তো তিনটা টকাত আছে, তিনটা টকাত, তিনটা টকাক মুঠতে, মুঠতে মানে তিনটা মই কি করবো, যোগ করব লাগবে, আর যোগ করে পেলাই মই হাতে কি করিম, পয়সাত প্রকাশ করিম। সো দুটা কোয়েশ্চন তোমালোক হোমওয়ার্ক, তো নিশ্চয় তোমালোকে কৰিব পাৰিবা। সেইটো কোয়েশ্চন চাওক, এটা আছে 10 জনৰ 60 টকাকৈ 10টা কমলা টেকা আৰু 10 জনৰ 80 টকাকৈ 5টা কলৰ দাম হ'ব। এতিয়া 10 জন বুলি ক'লে তোমালোকে নিশ্চয় গম পাইছা যে 1 ডজনত কেইটা বস্তু, কেইটা কেইটা 12টা হয়, 10 জনৰ 60 টকা, অৰ্থাৎ 12টা দাম কিমান, 60 টকা। চ' 12টা দাম যদি 60 টকা হয়, চ' 10টা কমলা টেঙা আৰু 10 জনৰ 80 টকাকৈ, তাত 12টা দাম কিমান হ'ব, 80 টকা। তো 12টা কলৰ দাম 80 টকা, 10 জনৰ 80 টকা মানে 12টা কলৰ দাম 80 টকা, 12টা কলৰ দাম যদি 80 টকা হয়, তো 5টা কলৰ দাম মুঠতে কিমান হ'ব, আমি সেইটো বুজাব দিছে। কোয়েশ্চনটো এনেকুৱাকৈ দিব, তোমালোকে এনেকুৱাকৈ দি পেলাই তোমালোকক যিটো অপশন থাকিব, সেই অপশ্যন যিকেইটা অপশ্যন থাকিব, অপশ্যনকেইটা যোগফলটো দিয়া থাকিব। যোগফল মানে কিয় যোগফল, যে 10টা কমলা টেঙা, 10টা কমলা কমলা টেঙা দাম আৰু 5টা কলৰ দামৰ যোগফলটো দিয়া থাকিব, বুজি পাইছা? আৰু 4টা অপশ্যন দিয়া দিব, তাৰ পৰা কোনোবা এটা হ'ব। ছেকেণ্ড কৰিলে হ'ব, এতিয়া তোমালোকে নিশ্চয় তোমালোকৰ চাগে মনত আহি গ'ল, তোমালোকে কেনেকৈ কৰিবা, যে 10জনত মানে কিমান, 12টা, চ' 12টা কি দাম, কমলা টেঙা দাম, চ' 12টা কমলা, কমলা দাম কিমান আছে, 60 টকা দি আছে, চ' 12টা কমলা দাম যদি 60 টকা, এটা কমলা দাম কিমান হ'লে, এটা কমলা দাম 10জন মানে 12টা, সেইকাৰণে 10জনৰ আমি কি লিখিছোঁ, 12 লিখিছোঁ, 12টা কমলা দাম 60 টকা, তো এটা কমলা দাম কেনে হ'ব, বাবু 60 কম হব, সো হন গেলে কিমান দাম, 5, অর্থাৎ এটা কমলা দাম 5 টকা। এটা কেটা কমলা কথা কৈছে, কেটা কমলা কিনেছে, 10টা কমলা, তো 10টা কমলা, 10টা কমলা দাম কিমান হব, 5 পোন 2, এটা যদি 5 টকা, 10টা কিমান হব, 5 পোন 2 টকা, আর 5 পোন 2 টকা মানে কিমান তেতিয়াহলে, 50 টকা। কি কৈছো কথাটো বুজি পাইছা না, 5 পোন 2 মানে কিমান পালো, 50 টকা পালো, নিশ্চয় চাগে তোমালোকে বুজি পাইছা। আৰু হ'ল, তো 10টা কমলা দাম 50 টকা, তাৰপিছতে কলৰ দাম, তো 10জনত কিমান দাম, 10জনৰ 80 টকাকৈ, অৰ্থাৎ 10জন মানে কিমান, 12, চ' 12টা কলৰ দাম, চ' 12টা কলৰ দাম আমাক কিমান দি আছে, তোমালোকে জানা নিশ্চয় কিমান দি আছে, 12টা কলৰ দাম দি আছে আমাক 80 টকা। তো 12টা কলৰ দাম যদি 80 টকা হয়, এটা কলৰ দাম কিমান হ'ব, 12 ভাগৰ 80 কম হ'ব, আৰু একত এটা দিলে মানে এককত দিলে, একক দিলে বোলে এই সংখ্যাটো এইটো সংখ্যাই মহন কৰিব লাগিব, ইয়াত যিটো সংখ্যা দিব সেইটো সংখ্যা এই ইয়াত থকা সংখ্যাৰে মহন কৰিব লাগিব। তো 12 ভাগৰ কিমান হ'ব, 80 টকা হ'ল, হয়নে? তো 12 ভাগৰ 80 থাকক এনেকৈ, এতিয়া কেইটা কমলা দিছে মোক, 5টা কমলা দিছে, আৰু 5টা কল, গতিকে 5টা কলৰ দাম কি হ'ব, দিলে বেছি হ'ব, তো 80 পোন 12 ইনটু 5, এটা দাম যদি 12 ভাগৰ 80 টকা হয়, তো 5টা দাম কিমান হ'লে, 12 ভাগৰ 80 পোন 5 টকা। কিবা কথা যায় নেকি, চোৱা যে যায় দেখি গৈ আছে, গৈ আছে, দুইৰে কিবা যাব 40 বাৰ, দুইৰে কিবা যাব 6 বাৰ গৈ আছে, হয়নে? দুইটাকে দুয়ে হন যায়, 80 আৰু 12, দুই আংশিক 40 বাৰ, কাৰণ তলৰ ওপৰত দুইটাকে হন কৰিলে এটা সংখ্যা হন কৰিব লাগিব, দুই আংশিক 40 বাৰ, দুই বাৰ 6 বাৰ, আকৌ 2 40 কিবা যায় 20 বাৰ যায়, আৰু 2 100 কিবা যায় 3 বাৰ যায়, আৰু কিবা কাটা যাবনে, নাযায়। চ' কি থাকিলে, 20 পূৰণ 5, তো 20 পাঁচজন কিমান, 100, আৰু তলত কি থাকিলে, 3, অৰ্থাৎ 3 ভাগৰ 100 টকা, হ'ল? 3 ভাগৰ কিমান পালে আমি,
তিনিভাগে এশ টকা পালো। এতিয়া এইটো যদি মই যদি হোম কৰি দিওঁ, তিনিয়ে যদি এশক যদি হোম কৰিব লাগে হোম কৰিছে বা 33.33 টকা হ'ব। এইটো ভগ্নাংশটো কেতিয়া এইটো হোম কৰিলে কেতিয়াও শেষ শেষ নহয়গৈ, ওলাই গৈ থাকে। সেইকাৰণে আমি 33.33 টকা ৰখাই দিওঁ। হ'ল তো পাঁচটা কলত আমি কিমান পালোঁ 33.3 টকা, 10টা কমলত আমি কিমান 50 টকা। এতিয়া আমি কি কৰিব লাগে, এনচাৰ তোমালোকৰ মুঠ দামটো দিয়া থাকিব। গতিকে মুঠ দামটো যদি দিয়া থাকে তো মই 50ৰ লগত মই কি যোগ কৰি দিম, 33.33 যোগ কৰি দিয়ে তেতিয়া ওলাই যাব দামটো। ইয়াত 50.00 কিয় দিছোঁ, 50 আছিল 50.00 কিয় দিছোঁ। ইয়াত দশমিক অৱস্থাত কেইটা সংখ্যা আছে, দুটা সংখ্যা আছেনে? ইয়াত দশমিক অৱস্থাত দুটা সংখ্যা আছে, 50ৰ দশমিক অৱস্থাত সংখ্যা আছে নেকি? নাই। সেইকাৰণে মই কি দিলোঁ 50.00, কাৰণ 0.00 মানে নাই একো, 50.00 মানে 50 বুজি বুজি পাইছোঁ নিশ্চয় কথাটো। কিয় দুটা শূন্য দিলোঁ, কাৰণ এইটোত দশমিক অৱস্থাত দুটা শূন্য আছে, কাৰণ দশমিক অৱস্থাত দুটা সংখ্যা আছে, কাৰণ এতিয়া যোগ কৰি দিয়া। শূন্যৰ লগত তিনি যোগ কৰিলে শূন্য, শূন্যৰ লগত তিনি যোগ কৰিলে শূন্য, শূন্যৰ লগত তিনি যোগ কৰিলে তিনি হ'ব, শূন্যৰ লগত তিনি যোগ কৰিলে তিনি, শূন্যৰ লগত তিনি যোগ কৰিলে তিনি, শূন্যৰ লগত তিনি যোগ কৰিলে তিনি, পাঁচে তিনি কিমান হ'ব আঠ, অৰ্থাৎ 83.3 কিমান টকা দিলে, 3 টকা। গতিকে মানুহজনে 10টা কমলা টেঙা আৰু 5টা কল মুঠতে কিমান টকা দি কিনি আনিব লাগে, 83.33 টকাত কিনি আনিব। তো বুজি পাইছা নিশ্চয় কৈছোঁ। চ' কেইটামান তোমালোকে হোমকে লৈ ইয়াৰ ওপৰত, তো হোমকেইটা লৈ পেলাই আজি ভিডিঅ'টো আমি মনতে সামৰি মাৰিম। তো চোৱা ভাবোঁ হোমকেইটা কি হয় তেতিয়াহ'লে। চ' ফাৰ্ষ্ট এইকেইটা তোমালোকক কেইটামান কুৱেশ্যন, চাৰিটা কুৱেশ্যন, চাৰিটা তিনিটা কুৱেশ্যন দিয়া আছে। চ' তিনিটা কুৱেশ্যন তোমালোকে কৰিবা। ফাৰ্ষ্ট কুৱেশ্যনে কি দিয়া আছে, যে 9.50 টকাকৈ দৰত পাঁচখন কিতাপ, 6.30 টকাকৈ দৰত 8টা কলমৰ দাম হ'ব। তো অপশ্যনকেইটা দিয়া আছে, তোমালোকে নিজে উলিয়াবা কি কি দিয়া আছে চাই লওঁ। যে 9.50 টকাকৈ দৰত 5খন কিতাপ আৰু 6.30 টকাকৈ দৰত 8টা কলমৰ দাম হ'ব। চ' মুঠতে কিমান দাম হ'ব দিয়া আছে, উলিয়াব তোমালোকে। 2 নম্বৰ কুৱেশ্যন আছে, প্ৰতিখন মেজত 650 টকাকৈ 5খন মেজ, অৰ্থাৎ প্ৰতিখন মেজ মানে এখন এখন মেজত, এখন এখন মেজত 650 টকাকৈ 5খন মেজ কিনিছে আৰু প্ৰতিখন চকী 385 টকাকৈ, ছখন চকী প্ৰতিখন চকী 385 টকাকৈ, কেইখন চকী কিনিছে, ছখন চকী কিনিছে। মুঠ দামটো হ'ব যে দিয়া আছে, যিটো দাম হ'ব তোমালোকে কৰি পেলাই উলিয়াবা। লাষ্টৰ যিটো হোমক সেই হোমটোক চালে কি দিয়া আছে, 24.50 টকা যোগ 28.75 টকা বিয়োগ 30.50 টকা মান হ'ব। তো অপশ্যন আছে, তোমালোকে কৰি পেলাই উলিয়াবা। চ' আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। গতিকে আমি টকা পইচালৈ পৰিৱৰ্তন বা পইচা বা টকালৈ পৰিৱৰ্তন যিমানখিনি কুৱেশ্যন আমি আলোচনা কৰিলোঁ, তো ইয়াৰ ওপৰতো যদি কিবা কুৱেশ্যন থাকে বা তোমালোকৰ যদি কিবা নোৱাৰা কুৱেশ্যন থাকে তেনেহ'লে তোমালোকে কমেণ্টত কৰি পেলাই জনাব, আমি নেক্সট ভিডিঅ'ত আমি কৰি দিবলৈ চেষ্টা কৰিম। যদি বুজি পাইছা তেনেহ'লে লাইক কৰিবা আৰু শ্বেয়াৰ কৰিবা তোমালোকৰ নিজৰ লগৰ বন্ধু বান্ধৱীলৈ। আৰু যদি চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেললৈ, ছাবস্ক্ৰাইব কৰি ল'বা, কাৰণ এটা ভিডিঅ' বনাওঁতে আমাৰ বহুতখিনি কষ্ট হয়। গতিকে আপোনালোকৰ মৰম বা তোমালোকৰ মৰম চেনেল পালে আমি ভিডিঅ'খন বনাবলৈ আৰু বেছি উৎসাহ পাওঁ। তো আজিলৈ ইমানেই।